নমস্কাৰ আৰু স্বাগতম জনাইছোঁ নতুন এটা ভিডিঅ'ৰ মাজলৈ। আৰু দুদিনমান আগৰ পৰা মানে কেইদিনমানৰ পৰা দুটামান হেছটেগ বিশেষকৈ প্ৰচাৰিত হৈ আছে। হেছটেগ ছেফ দিহিং পাটকাই, হেছটেগ IN দিহিং পাটকাই। আচলতে হেছটেগ দিহিং পাটকাই, ছেফ দিহিং পাটকাই আৰু হেছটেগ IN দিহিং পাটকাই নেকি? তো এই ধৰণৰ কিছুমান বিষয় লৈ আজিৰ এই ভিডিঅ'টো বনাবলৈ চেষ্টা কৰিছোঁ। আচলতে কি চলি আছে, কিহৰ কাৰণে এই হেছটেগ দুটা ট্ৰেণ্ডিঙত আহি আছে। তো মই অলপমান ছ'চিয়েল মিডিয়া বা গুগলত ৰিচাৰ্চ কৰিলোঁ আৰু ৰিচাৰ্চ কৰি গম পালোঁ দিহিং পাটকাই যি অসমৰ একমাত্ৰ বৰ্ষাৰণ্য, আৰু সেই বৰ্ষাৰণ্যখনত এতিয়া কেন্দ্ৰীয় চৰকাৰ আৰু অসম চৰকাৰে মিলি কয়লা খনি স্থাপনৰ কাৰণে অনুমতি প্ৰদান কৰিছে। তো সেয়েহে বিভিন্ন NGO, বিভিন্ন ধৰণৰ প্ৰকৃতি প্ৰেমী সংস্থা, বিভিন্ন ধৰণৰ প্ৰকৃতি প্ৰেমী মানুহ এই দিহিং পাটকাই অভয়াৰণ্যখন বচোৱাৰ কাৰণে আগুৱাই আহিছে আৰু তেওঁলোকে ছ'চিয়েল মিডিয়াত এই হেছটেগসমূহ ইউজ কৰি আছে আৰু তাৰ কাৰণে এই হেছটেগসমূহ প্ৰচাৰিত হৈ আছে। ভিডিঅ'টোৰ আৰম্ভণিতে আপোনালোকক দুখনমান ফটো দেখুৱাই ল'ব চেষ্টা কৰিছোঁ। ইতিমধ্যে আপোনালোকৰ স্ক্ৰীণত দেখা এই ফটোকেইখনৰ জৰিয়তে আপোনালোকৰ এটা অনুমান হৈ গৈছে যে কয়লা খনি বা তেনেধৰণৰ মাইনিংসমূহে আমাক কিদৰে ক্ষতি কৰিব পাৰে, আমাৰ পৰিৱেশটোক কিদৰে ক্ষতি কৰিব পাৰে, তাৰে এটা চমু আভাস আপোনালোকে ইতিমধ্যে গম পাই গ'ল। তো ভিডিঅ'টো বনাই থকাৰ মাজতে বতাহ বৰষুণ আহিছিলে আৰু তাৰ কাৰণে বহুত এক্সট্ৰা চাউণ্ড আহি গৈছিলে। তো সেইকাৰণে ভিডিঅ'টো বনোৱাটো ৰখাব লগা হৈছিলে। এতিয়াও বতৰ খুব ভাল নহয়, তথাপিতো কণ্টিনিউ কৰিব লৈছোঁ। দিহিং পাটকাই আচলতে কি আছে দিহিং পাটকাই তেনেকুৱা যাৰ কাৰণে আমি দিহিং পাটকাই বৰ্ষাৰণ্যক বচাব লাগে। তো হয়তো আপোনালোকৰ সেই কথাখিনি জানিবৰ ইচ্ছা গৈছে। গুগলৰ জৰিয়তে, উইকিপিডিয়াৰ জৰিয়তে মই দুটামান কথা তাৰ পৰা বিষয়ে জানিব পাৰিলোঁ আৰু সেই কথাখিনিকে আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ ওলাইছোঁ। অসমৰ একমাত্ৰ বৰ্ষাৰণ্য দিহিং পাটকাই বৰ্ষাৰণ্য, যি ডিব্ৰুগড় আৰু তিনিচুকীয়া জিলাৰ প্ৰায় 111.19 বৰ্গ কিলোমিটাৰ অঞ্চল আৱৰি আছে। সেই বৰ্ষাৰণ্যখন আচলতে দিহিং পাটকাই 11 ৰিজাৰ্ভৰ অন্তৰ্গত আৰু সেই 11 ৰিজাৰ্ভখন অসমৰ 3খন জিলা ডিব্ৰুগড়, তিনিচুকীয়া, চৰাইদেউকে ধৰি অৰুণাচলৰ 2খন জিলা তিৰক আৰু চাংলামৰ 575 বৰ্গ কিলোমিটাৰ এৰিয়া এটা আৱৰি আছে। এই 11 ৰিজাৰ্ভখনক আৰু দুটা ভাগত ভাগ কৰা হৈছে, এটা ৱাইল্ড লাইফ চেঞ্চুৰী আৰু আন হ'ল ডেব্ৰু ডিলং 11 ৰিজাৰ্ভ। 2004 চনত দিহিং পাটকাইক এখন অভয়াৰণ্য হিচাপে অসম চৰকাৰে স্বীকৃতি দিছিলে আৰু তাক 3টা ভাগত ভাগ কৰা হৈছিলে। জয়পুৰ, আপাৰ দিহিং আৰু দিৰক নামেৰে 3টা ভাগত ভাগ কৰা হৈছিলে আৰু য'ত বৰ্তমান 47টা প্ৰজাতিৰ স্তনপায়ী প্ৰাণী আৰু 30টা প্ৰজাতিৰ পখিলা আৰু লগতে 292টা প্ৰজাতিৰ চৰাই চিৰিকটিৰ লগতে বৰ্তমান সময়ত বিলুপ্ত হৈ যাবলগীয়া হলৌ বান্দৰ আৰু গাহৰিনেচীয়া বান্দৰ তাত দেখিবলৈ পোৱা যায়। তো এনেধৰণৰ জৈৱ বৈচিত্ৰ্য ভৰা এখন অভয়াৰণ্য, এখন বৰ্ষাৰণ্য চৰকাৰে অনুমোদন দি দিছে যে কয়লা খনি হৈ যাব লাগে তাত। ইয়াৰ মানে এইটো নহয় যে তাত কয়লা খনি নাছিলে। জয়পুৰ ৰেঞ্জ বা তেনেধৰণৰ ৰেঞ্জত আগতেও সেই অভয়াৰণ্যখনত, সেই বৰ্ষাৰণ্যখনত কয়লা খনি আছিল আৰু সময়ত সেইসমূহ বন্ধ কৰি দিয়া হৈছিল আৰু বৰ্তমান চৰকাৰে আৰু নতুনকৈ সেইসমূহ আৰম্ভ কৰাৰ কথা ভাবিছে। কাৰণ সাম্প্ৰতিক সময়ত ভাৰতবৰ্ষৰ অৰ্থনীতি বহুত দুৰ্বল হৈ পৰিছে, তাৰ একমাত্ৰ কাৰণ হ'ল কৰোণা। কেন্দ্ৰীয় চৰকাৰ আৰু অসম চৰকাৰে এই কয়লা খনিসমূহ খুলি তেওঁলোকে ভাবিছে যে এই আমাৰ যি অৰ্থনীতিৰ দুৰৱস্থা, সেই অৱস্থাক সবল কৰিবৰ কাৰণে এই কয়লা খনিসমূহে সহায় কৰিব। কিন্তু সেইটো একেবাৰে মানি নলওঁ বুলি নকওঁ, কিন্তু সেইটোৰ ফলত যিখন আমাৰ অভয়াৰণ্য বৰ্ষাৰণ্যখন আছে তাতো বহুত যে এফেক্ট কৰিব, তাৰ কাৰণেহে ভয় লাগিছে। কাৰণ এখন বৰ্ষাৰণ্য বা অভয়াৰণ্য এখন মানুহে হঠাৎ গঢ়ি তুলিব নোৱাৰে, কাৰণ এখন বৰ্ষাৰণ্য বা অভয়াৰণ্য হওঁতে বহুত বছৰৰ কষ্ট লাগে। যি কি নহওক
ময়ো এজন প্ৰকৃতি প্ৰেমী আৰু মোৰ দৰে হয়তো আপোনালোকৰ এজন প্ৰকৃতি প্ৰেমী, কাৰণ সকলো মানুহৰ ভিতৰত মনৰ ভিতৰত এজন প্ৰকৃতি প্ৰেমী লুকাই থাকে আৰু এতিয়া সময় হৈছে যে সেই প্ৰকৃতি প্ৰেমীজনক বাহিৰলৈ উলিয়াই আনে। আমি হাতে কামে সাম্প্ৰতিক সময়ত আমি হাতে কামে একো কৰিব নোৱাৰোঁ, কাৰণ কৰোণাই গোটেই বিশ্বত লগতে আমাৰ অসমতো আতংক চলাই আছে। যদিও আমি হাতে কামে একো কৰিব নোৱাৰোঁ, তথাপিতো আমাৰ হাতত এটা উপায় আছে, সেইখন হ'ল ছ'চিয়েল মিডিয়া। আৰু এই ছ'চিয়েল মিডিয়াৰ জৰিয়তে মই আপোনালোকক আহ্বান জনাবলৈ ওলাইছোঁ, কাৰণ মই এই ছ'চিয়েল মিডিয়াৰ জৰিয়তে আপোনালোকৰ কাষ চাপিব পাৰিছোঁ আৰু এই ছ'চিয়েল মিডিয়াৰ জৰিয়তে আপোনালোকক আহ্বান জনাওঁ যাতে আপুনিও মোৰ দৰে নিজৰ ভিতৰত লুকাই থকা প্ৰকৃতি প্ৰেমীজনক বাহিৰত উলিয়াই আনি কমচে কম এটা পোষ্ট #IM Dehing patkai #Save Dehing patkai নামত এটা পোষ্ট যাতে আপোনালোকে লিখে এই জৈৱ বৈচিত্ৰ্যৰে ভৰি থকা এই বৰ্ষাৰণ্যখন অসমৰ সম্পদ এইখনক বচোৱাৰ কাৰণে যাতে আপোনালোকৰ ছ'চিয়েল মিডিয়াৰ জৰিয়তে সমৰ্থন প্ৰদান কৰে। কিবা কাৰণত যদি তাত কয়লা খনি স্থাপন হৈ যায় আৰু তেতিয়াহ'লে তাত বাস কৰা জীৱ জন্তু তাৰ জৈৱ বৈচিত্ৰ্যৰ কাৰণে সংকটৰ সৃষ্টি হয় আৰু তেওঁলোক বাহিৰলৈ ওলাই আহিবলৈ বাধ্য হ'ব, কাৰণ ইমানখিনি জাগা নাথাকিব, খাদ্যৰ অভাৱ হ'ব, গছ গছনি কাটিব, গছ গছনি নহ'লে তেওঁলোকে থাকিব ক'ত, খাব ক'ত, ঘূৰিব ক'ত। তো খাদ্য সংকটৰ কাৰণে বা তেনেধৰণৰ কিছুমান বাসস্থানৰ সংকটৰ কাৰণে তেওঁলোকে জনসাধাৰণৰ মাজত মানে মানুহে বসতি কৰা ঠাইত আহিব লগা বাধ্য হৈ যাব, কাৰণ তেওঁলোকেতো নাজানিব যে তাত বৰ্তমান মানুহে বাস কৰি আছে। বহু সময়লৈকে তেওঁলোকে বুজিয়ে নাপাব যে তাত কয়লা খনি স্থাপন হৈছে আৰু তাত মানুহে বাস কৰিব লৈছে। তো তাৰ কাৰণে সিহঁতৰ বহুত জীৱ জন্তুৰ প্ৰাণহানি হ'ব, কাৰণ বৰ্তমান সময়ত যদিও আমি এখন সভ্য সমাজত থাকোঁ, মই নিজে নাভাবোঁ যে আমি বহুত সভ্য হৈ গৈছোঁ, কাৰণ বৰ্তমান সময়তো বহুত মানুহ এনেকুৱা আছে যে চোৰাংভাৱে বন্যপ্ৰাণী চিকাৰ কৰি খায়। যদিও আজি আমি সজাগ, তথাপিতো বহুত মানুহ এনেকুৱা আছে যাক আমি সজাগ কৰিব পৰা নাই, কাৰণেই বৰ্তমানলৈকে বন্যপ্ৰাণীৰ চোৰাংভাৱে চিকাৰ হৈয়ে আছে। আৰু যদি সেই বনাঞ্চলৰ জীৱ জন্তুবোৰ বাহিৰত আহে তো বহুতে তাক মাৰি পেলাব, বহুতে তাক নিজৰ খাদ্য হিচাপে গ্ৰহণ কৰিব আৰু তেনেকেই জৈৱ বৈচিত্ৰ্য ধ্বংস হৈ যাব বুলি মই ভাবোঁ। সেয়েহে বিশেষ একো কৰিব নোৱাৰিলেও আপোনালোকৰ দুজন বা এজন মানুহক সজাগ কৰিবৰ প্ৰচেষ্টাৰে মই এই ভিডিঅ'টো বনালোঁ। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো বুজি পাইছে, ভিডিঅ'টোৰ জৰিয়তে কি ক'ব বিচাৰিছোঁ আপোনালোকে বুজি পাইছে। এই ভিডিঅ'টো যদি আপোনালোকে ভাল পালে লাইক কৰক, কমেণ্ট কৰক আৰু কি পদক্ষেপ ল'ব পাৰি তাৰ বিষয়ে আপোনালোকে কমেণ্ট কৰক আৰু ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক যাতে দুই এজন মানুহ আৰু সজাগ হয়। ধন্যবাদ। জয় আই অসম।